অবিনাশ চৰকাৰৰ বানপানীত নলাত পৰি মৃত্যুৰ বাতৰিয়ে সকলোৰে অন্তৰত সুখ আৰু বেদনা দি গ'ল ভগৱানৰ ওচৰত অবিনাশৰ আত্মাৰ চিৰশান্তি আৰু পৰিয়ালবৰ্গৰ কাষত অস্ত্ৰ অঞ্জলি আৰু সমবেদনা জ্ঞাপন কৰিছোঁ ভগৱানৰ ওচৰত প্ৰাৰ্থনা আৰু কামনা কোনো পিতৃ মাতৃয়ে যেন আগন্তুক দিনত এনে বেদনাৰ ভাগি নহয় বুকুত বহুত আশা কামনা লৈ অবিনাশ আহিছিল আমাৰ মাজলৈ হয়তো নতুন কিবা সৃষ্টি কৰি বিশ্বৰ বুকুত নিজক প্ৰতিষ্ঠা কৰিলে হয় কিন্তু কলিতে মৰহি গ'ল বুকুৰ কামনা বাসনা আজি এটি কবিতা অবিনাশ চৰকাৰৰ শৰণত কবিতাৰ শিৰোনাম শ্ৰদ্ধাঞ্জলি অবিনাশ কথা চিন্ময় নাথ পাঠ ৰিচা বৰা জ্যোতিনগৰৰ এক অভিশব্দ সন্ধ্যা নিমিষতে হেৰাই গ'ল ভৱিষ্যতৰ জীৱন এটা এয়া জানো নহয় হৃদয়বিদাৰক ঘটনা আজি উন্মুক্ত নলাৰ তীব্ৰ বেগী সুতে চকুৰ পলকতে উটুৱাই নিলে পুত্ৰক পিতৃৰ কাষৰ পৰা সঁচাকৈ এয়া এক মৰ্মান্তিক ঘটনা নিজ পুত্ৰক হেৰুৱাৰ বেদনাক বুকুত সাৱটি লৈ পিতাই আছে বহু আশাৰে বিচাৰি কিজানি পুত্ৰক পায়েই বিচাৰিছে তথাপি আজি বুকুত অযুত দুখ যন্ত্ৰণা আৰু দুচকুত চকুলোলৈও দুৰ্ভগীয়া পিতৃৰ উদ্ধাৰ অভিযান কিন্তু নাই নাই কোনো সংকেত তাৰ এদিন দুদিন কৰি তিনিটা দিনৰ অন্তত অৰ্ধগলিত অবিনাশৰ মৃত শৰীৰ উদ্ধাৰ ৰাজগড়ৰ নলাত উন্মুক্ত নলাৰ ৰূপত আজি কাল নিয়তি কাঢ়িলে চাৰি বছৰীয়া কিশোৰৰ পৰা